হেল্ল' ফ্ৰেণ্ডছ, মই অমৃত কুমাৰ পেগু। মই আজি আপোনালোকক শিৱসাগৰ জিলাৰ গৌৰৱনগৰস্থিত ভোগালী উৎসৱক কেনেদৰে পালন কৰা হৈছে তাক দেখুৱাবলৈ চেষ্টা কৰিম। তাৰ আগতে মই আজি আপোনালোকক এটা কবিতাৰে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। নিয়ৰ সৰা গধূলি মাঘ বিহুৰ জাননী, মেজি তলৰ ধেমালি চুৱাহি পালেহি ভোগালী। চ' ভোগালী উৎসৱ যিহেতু প্ৰতি বছৰে পুহ আৰু মাঘ মাহৰ সংক্ৰান্তিৰ দিনা পালন কৰা হয়। ভোগালী উৎসৱক খোৱা বোৱাৰ ওপৰতে নিৰ্ভৰ কৰি পালন কৰা হয়। যিহেতু ভোগালী উৎসৱৰ সময়ত অসমৰ কৃষকসকলৰ ভঁৰাল শস্যৰে উপচি পৰে। ধনী দুখীয়া সকলোৰে ঘৰত যিহেতু ধান চাউল উপচি পৰে, গতিকে সকলোৱে কুঁৱাৰ ওপৰত নিৰ্ভৰ কৰি এই উৎসৱ পালন কৰা হয়, ভিত্তি কৰি এই উৎসৱ পালন কৰা হয়। সকলোৱে ঘৰে ঘৰে পিঠা লাড়ু মিঠাই আদি বহু বিভিন্ন ধৰণৰ ৰন্ধন প্ৰণালী বা খোৱা বস্তুৰে ভৰি পৰে ঘৰে ঘৰে। গতিকে এই উৎসৱক অসমৰ সকলোৰে মাজত মিলাপ্ৰীতি অটুট থাকে। যিহেতু মাঘ বিহু সামূহিক কাম কাজসমূহ মাঘ বিহু উৎসৱৰ কাজ কাম কাজ সামূহিকভাৱে পালন কৰা হয়, সেই সময়ত অসমৰ মিলাপ্ৰীতি আৰু সম্প্ৰীতিৰ ভাৱ বৃদ্ধি পায়। এই উৎসৱৰ জৰিয়তে অসমৰ প্ৰতিটো অঞ্চলতে খেল ধেমালিৰ চৰ্চা খেল ধেমালিৰ উন্নতি সাধন হয়। প্ৰতিটো সমাজতেই পিণ্ড নুৰণৰ সাংস্কৃতিৰ সকলো দিশত বিকাশ সাধন হয়। গতিকে এই উৎসৱে অসমীয়া জাতিক উন্নতি সাধন কৰাত যিহেতু উন্নতি সাধন কৰে আৰু মিলাপ্ৰীতি আৰু সমৃদ্ধিত সহায় কৰে। এই উৎসৱ অসমীয়া জাতিৰ এক পৰিচয় দাঙি ধৰে। গতিকে এই উৎসৱৰ সময়ত শিৱসাগৰবাসীয়ে কেনেদৰে এই উৎসৱ পালন কৰিছে আমি সকলোৱে চাওঁ আহক। মই এইখিনিতে ক'ব বিচাৰিছোঁ। মোৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে, আপোনালোকে ছাবস্ক্ৰাইব কৰিব কাৰণে আপোনালোকৰ সোঁ চাইডৰ তলত ছাবস্ক্ৰাইব বটন আছে, আপোনালোকে ক্লিক কৰিব আৰু লগতে আপোনালোকে বেল আইকনো ক্লিক কৰি দিব। চাওক, আমি বলক আমি সকলোৱে এতিয়া আমাৰ গৌৰৱনগৰত অসমত কেনেদৰে ভোগালী উৎসৱ পালন কৰা হৈছে তাক উপভোগ কৰোঁ।